أقول بس نزبو. أيها من رئيس. أبي بيت. أبني بكسر. ডক্টর হিমন্ত বিশ্ব শর্মা জিন্দাবাদ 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 ডক্টর সুনীল রাহাং জিন্দাবাদ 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 ডক্টর হিমন্ত বিশ্ব শর্মা জিন্দাবাদ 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 ডক্টর হিমন্ত বিশ্ব শর্মা জিন্দাবাদ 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 বিজেপি জিন্দাবাদ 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 বিজেপি জিন্দাবাদ জিন্দাবাদ আরাম সে আরাম সে আরাম সে আরাম সে মার মার سيدي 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 এইবার আমাৰ চৰকাৰে দুটা আৰু ডাঙৰ আঁচনি লৈছে সেই দুটা আঁচনি হল যে আমাৰ যিকেইটা যিখিনি ডেকা লৰা আছে সেই ডেকা লৰাই যাতে বেংকৰ পৰা লোন লোৱাৰ আগতে বেংকৰ পৰা লোন লোৱাৰ পিছতো ইণ্ডাষ্ট্ৰি হয় কিন্তু বেংকৰ পৰা লোন লোৱাৰ আগতে যাতে ব্যৱসায় আৰম্ভ কৰিব পাৰে তাৰ বাবে অসমৰ এক লাখ লৰা ছোৱালীক আমি দুই লাখ টকা কৈ সাহায্য দিয়াৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছো এই টকা বেংকৰ পৰা ল'ব নালাগে চৰকাৰৰ পৰা এই টকা আমি দিম তেওঁলোকে ব্যৱসায় কৰিব পিছত ব্যৱসায়টো বঢ়াবৰ কাৰণে তেওঁলোকে বেংকৰ পৰা লোন ল'ব কিন্তু প্ৰথমতে চৰকাৰৰ পৰা দিয়াৰ টকাৰে তেওঁলোকে ব্যৱসায় কৰিব পাৰিব এইবাৰ আমি আৰু সিদ্ধান্ত লৈছো যে আমাৰ অসমত যিবিলাক পৰিয়ালৰ ৰেচন কাৰ্ড নাছিলে যিবিলাক পৰিয়ালে বিনা পইচাত চাউল পোৱা নাই সেই তেনে 40 লাখ ব্যক্তিক অহা আমি অক্টোবৰ মাহৰ ভিতৰত আমি ৰেচন কাৰ্ড দি দিম যাতে অসমৰ প্ৰত্যেকটো পৰিয়ালৰ হাতত ৰেচন কাৰ্ড থাকিব পাৰে আৰু এতিয়া অকল ৰেচন কাৰ্ডে নহয় যদি আমাৰ হাতত ৰেচন কাৰ্ড থাকে ৰেচন কাৰ্ড থকা ব্যক্তিয়ে হস্পিটেলত বছৰি 5 লাখ টকালৈকে বিনামূলীয়া ট্ৰিটমেণ্ট কৰাৰো সুবিধা পাব সেই সিদ্ধান্তও আমি গ্ৰহণ কৰিছোঁ